নমস্কাৰ বন্ধুসকল, আইব্লেক চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া 10:30 বাজিছে, মই যাবলৈ ওলাইছোঁ ভোট কেন্দ্ৰলৈ। এইবাৰ যিহেতু মোৰ প্ৰথম ভোট আহিছে, চাওঁ প্ৰথম এক্সপিৰিয়েঞ্চ। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান মই ভোট কেন্দ্ৰ পালোহি। ইয়াত বহুত দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে, সকলো মানুহ ভোট দিবলৈ আহিছে। বৰ্তমান মই তেওঁলোকক দেখাব বিচাৰিছোঁ। দেখিছে আপোনালোকে, ভাল লাগিল ভোট দি। মোৰ যিহেতু এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ, বহুতো ভাল লাগিছে ভোট দি। মোৰ এই ভিডিঅ'টো যোনে চাই আছে, তেওঁলোকে যোন যোন নতুন আছে, মানে নতুন এইবাৰ ভোট দিয়া ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ, তেওঁলোকে মোৰ ভিডিঅ'টোৰ লগত কমেণ্ট কৰি জনাব তেওঁলোকৰ কেনেকুৱা, আপোনালোকৰ কেনেকুৱা লাগিল। আজিৰ ভিডিঅ'টো ইয়াৰ আছিল। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। নেভাবোঁ বুলিলেও বুকুতে মোৰ খুন্দিয়াই তৰুণ গগৈৰ।